মই ভাষা বিজ্ঞানৰ ক্লাছ আৰম্ভ কৰিব খুজিছো আপোনালোকে ভাষা বিজ্ঞানৰ ছাত্ৰ-ছাত্ৰীসকলে নিশ্চয় ইয়াৰ জৰিয়তে ভাষা বা ভাষা বিজ্ঞানৰ বিষয়ে কিছু জ্ঞান লাভ কৰিবা আৰু এই ভাষা বিজ্ঞানৰ আমাৰ এই পাঠটো লাগে বিশেষকৈ ছেকেণ্ড দ্বিতীয় ষান্মাসিকৰ প্ৰথম পেপাৰখনতে আছে যে ভাষা বিজ্ঞান এই বিষয়টো গতিকে ইয়াৰ দ্বাৰা নিশ্চয় আমাৰ দ্বিতীয় ষান্মাসিকৰ ছাত্ৰ-ছাত্ৰীসকলে লাভৱান হ'ব সেই ভাবিয়েই মই এই বিষয়টো আজি আমাৰ এই ভিডিঅ' যি আমাৰ ক্লাছ তাত মই বাছি লৈছোঁ গতিকে আমি সকলোৱে জানো যে ভাষা কি আৰু ভাষাৰ পিছত আমাৰ কি হৈছে এই ভাষা কি জানিবলৈ ভাষা বৈজ্ঞানিকসকলে বিভিন্ন ধৰণৰ চিন্তা চৰ্চা বিভিন্ন ধৰণৰ পৰ্যালোচনা বিজ্ঞানসন্মত অধ্যয়ন আদি বিভিন্ন ধৰণে কৰি পণ্ডিতসকলে ভাষাৰ তন্ন তন্ন বিচাৰ বিশ্লেষণ কৰি দাঙি ধৰিছে গতিকে ভাষাৰ বিষয়ে যেতিয়া বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰা হৈছে সেয়াই হৈছে ভাষা বিজ্ঞান গতিকে ভাষা বুলি কওঁতে ভাষাৰ বিষয়ে বুলি কওঁতে কোনো বিশেষ ভাষাৰ বিষয়ে নহয় পৃথিৱীত যিমান ভাষা আছে সকলো ভাষাৰ বিষয়ে ভাষা বিজ্ঞানে বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰে অৰ্থাৎ ভাষা বিজ্ঞানৰ প্ৰতিটো সূত্ৰ প্ৰতিটো সংজ্ঞা পৃথিৱীত যিমান ভাষা আছে সকলোৰে লগত প্ৰযোজ্য বা সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য হয় গতিকে ভাষা বৈজ্ঞানিক ষ্টুডভেণ্টে ভাষাৰ সংজ্ঞা দাঙি ধৰিছে গতিকে আমি প্ৰথমতে ভাষা বিজ্ঞানলৈ যোৱাৰ আগতে আমি ভাষাৰ সংজ্ঞা আমি কৈছোঁ যে এই লেংগুৱেজ ইজ এ ছিষ্টেম অফ আৰ্বিটেৰী ভোকেল ছিষ্টেম চিম্বল বাই হুইচ মেম্বাৰ্ছ গ্ৰুপ কোঅপাৰেট এণ্ড ইণ্টাৰেক্ট অৰ্থাৎ এখন সমাজৰ ব্যক্তিসকলে ইজনে সিজনৰ দৈনন্দিন জীৱনৰ কাম কাজসমূহ ভাষাৰ জৰিয়তে কৰি যায় গতিকে ভাষাৰ হৈছে মানুহৰ মনৰ ভাৱ প্ৰকাশৰ বাহন গতিকে ভাষাৰ জৰিয়তেহে এখন সমাজৰ প্ৰতিটো দিনৰ এখন সমাজৰ প্ৰতিটো কাম এই ভাষাৰ জৰিয়তে চলি থাকে গতিকে ভাষাৰ বিষয়ে সেয়ে পণ্ডিতসকলে ভাষা বৈজ্ঞানিকসকলে বিভিন্ন ধৰণৰ তন্ন তন্ন বিচাৰ বিশ্লেষণ অধ্যয়ন কৰিছে আৰু বৈজ্ঞানিকভাৱে বিশ্লেষণ কৰিছে আৰু সেই ভাষা বৈজ্ঞানিকসকলৰ বিচাৰ বিশ্লেষণ কৰি পেলাই ভাষাক কেনেকৈ ভাষা কয় মানুহে তাৰ বিষয়ে আলোচনা কৰিছে আমাৰ ভাষা কাক বুলি কওঁতে আমি যেতিয়া কওঁ যে ভাষা মানুহৰ মনৰ ভাৱ প্ৰকাশৰ বাহন এই মনৰ ভাৱ প্ৰকাশৰ বাহন এই ভাষাক আমি কেনেকৈ কওঁ ভাষা বৈজ্ঞানিকসকলে কৈছে যে এই যে ভাষা ক'বৰ কাৰণে আমাৰ প্ৰধানত চাৰিটা বস্তুৰ নিতান্ত প্ৰয়োজন চাৰিটা উপাদান সেই উপাদানকেইটা হৈছে আত্মা বুদ্ধি মন আৰু বায়ু গতিকে আত্মা বুদ্ধি মন আৰু বায়ু অবিহনে ভাষা সৃষ্টি হ'ব নোৱাৰে গতিকে ভাষা সৃষ্টি হ'বলৈ কেনেকৈ আত্মা বুদ্ধি মন আৰু বায়ু বুলি কওঁতে আমি কি বুজিম আমি বুজিম যে আত্মা মানে হৈছে যে যাৰ জীৱ থাকে জীৱ মানেই আত্মা থাকে সকলো জীৱৰে আত্মা আছে গতিকে জীৱ আছে কিন্তু সকলোৰে ভাষা নাই গতিকে ভাষা হ'বলৈ জীৱ থাকিব লাগিব জীৱাৰ লগত থাকিব লাগিব আত্মাৰ লগতে থাকিব লাগিব বুদ্ধি গতিকে আত্মাৰ লগত একমাত্ৰ বুদ্ধি থকা জীৱ হৈছে কেৱল মাত্ৰ মানুহ গতিকে আন আন জীৱসকলৰ জীৱবিলাকৰ তেওঁলোকৰ আত্মা আছে কিন্তু তেওঁলোকৰ বুদ্ধি নাই যেনে গৰুৰ আত্মা আছে কিন্তু সিহঁতৰ বুদ্ধি নাই কাৰণে সিহঁতে কি কৰিব নোৱাৰে মনৰ ভাৱ প্ৰকাশ কৰিব নোৱাৰে ঠিক একেধৰণে আত্মা আৰু বুদ্ধি মানুহৰ আছে কিন্তু মানুহৰ আত্মা আৰু বুদ্ধি থাকিল বুলিয়ে ভাষা ক'বলৈ যদি ইচ্ছা প্ৰকাশ নকৰে মন যদি নাথাকে তেতিয়াহ'লেও ভাষা নহ'ব কাৰণ ভাষা সৃষ্টি হয় বক্তা আৰু শ্ৰোতাৰ মাজত বক্তাই ক'লে শ্ৰোতাই শুনিলেহে ভাষাটো হ'ব অৰ্থাৎ মনৰ ভাৱ প্ৰকাশ কৰিলে আৰু মনৰ ভাৱ বুজি পালেহে ভাষাটো গঠন হয় গতিকে মনৰ মোৰ আত্মা আছে মোৰ বুদ্ধি আছে কিন্তু মোৰ যদি এতিয়া কথা ক'বলৈ তোমালোকৰ আগত কথা কোৱাৰ মন নাই তেতিয়াহ'লে ভাষা সৃষ্টি নহ'ব গতিকে মোৰ মন থাকিলেহে বা মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰিবৰ যিটো ইচ্ছা সেই ইচ্ছা থাকিলেহে ভাষাৰ সৃষ্টি হ'ব ঠিক একেধৰণে যদি মোৰ মানুহৰ আত্মা আছে বুদ্ধি আছে মন আছে কিন্তু
যদি বহিগামী বায়ু প্রবাহ শুদ্ধরূপে প্রকাশ করব নোৱাৰে, অর্থাৎ হাওঁফাৰ পৰা উলিয়াই দিয়া বায়ু প্রবাহ যদি শুদ্ধভাবে প্রকাশ করব নোৱাৰে, অর্থাৎ হাওঁফাৰ পৰা উলাই অহা বায়ু প্রবাহে বিভিন্ন ঠাইত যদি ঠেকা নাখায়, তেতিয়াহলে ধ্বনির সৃষ্টি নহব। ধ্বনির সৃষ্টি হলেহে ভাষার সৃষ্টি হব, ভাষা গঠিত হব। যেনে এখন যার জিভাখন নাথাকে তেওঁ ভাল ধরনে ধ্বনি উচ্চারণ করব নোৱাৰে, অর্থাৎ বোবা মানুহসকলে ভাষা মনৰ ভাব প্ৰকাশ কৰিব নোৱাৰে। বোবা মানুহসকলৰ মন আছে, তেওঁলোকৰ আত্মা আছে, বুদ্ধি আছে, কিন্তু তেওঁলোকে ভাষা প্ৰকাশ কৰিব নোৱাৰে। সেয়ে কোৱা হৈছে যে ভাষা হ'বলৈ আত্মা, বুদ্ধি, মন আৰু বায়ু এই চাৰিবিধ উপাদানৰ নিতান্ত প্ৰয়োজন। লগতে এই চাৰিবিধৰ উপৰিও ভাষা সৃষ্টি হ'বলৈ এখন সমাজৰ নিতান্ত প্ৰয়োজন। সমাজ এখন সমাজতহে এটা ভাষাৰ তার গঠনটো বা তাক পরিচয় পোৱা যায়। পৃথিবীত যেই হয়তো পৃথিবীত ইমান ভাষা আছে, এটা ভাষারে পৃথিবীখন চলি থকা নাই। গতি আমার মই যদি অসমীয়া ভাষা হয়, মই যদি অসমীয়া সমাজত মই কওঁ, তেতিয়াহে মোৰ ভাষাতে প্রতিষ্ঠা লাভ করব। আজি যদি মই অসমীয়া সমাজখনত যদি মই বেলেগ ধরনের ভাষা কৈ থাকো, বা তামিল, তেলেগু বা কিবা কিবি উড়িয়া ভাষা কৈ থাকো, তেতিয়াহলে তেওঁলোকে যদি একো বুজি নাপায়, মোৰ মনৰ ভাব প্রকাশ হব আর সি ভাষা হিসাবে স্বীকৃতি লাভ নকৰিব। গতিকে ভাষা হবলৈ তেনেকে এখন সমাজৰ প্রয়োজন, ভাষা হবলৈ বাগধ্বনির প্রয়োজন। এনেধরণে ভাষা বৈজ্ঞানিকসকলে ভাষা সৃষ্টির কারণে বিভিন্ন ধরনের কথা দাঙি ধরেছে, বিভিন্ন ধরনের বিষয় পর্যালোচনা করে বিজ্ঞানসম্মতভাবে তন্নতন্নকৈ বিচার বিশ্লেষণ করে পরীক্ষা নিরীক্ষা করে ভাষা বিজ্ঞানক বিজ্ঞান হিসাবে প্রতিপন্ন করেছে। উপরে উপরে চালে যদি আমি ভাষা কোনো বিজ্ঞানের শারীত আমি যদি পেলাব নোৱাৰি, কিন্তু ভাষাক যেতিয়া আমি তন্নতন্নকৈ প্রণালীবদ্ধভাবে অধ্যয়ন করো, তেতিয়াহলে ভাষার কিছুমান বিজ্ঞানসম্মত প্রণালী ধরা পড়ে। আন আন বিজ্ঞানসমূহে যেনেকৈ নিজা কেঁচা সামগ্রী লৈ পেলাই তেওঁলোকৰ বিজ্ঞান চর্চা করে, বিভিন্ন ধরনের পরীক্ষা নিরীক্ষা করে, ঠিক তেনেকৈ ভাষা বৈজ্ঞানিকসকলে ভাষাকে কেঁচা সামগ্রী হিসাবে লৈ পেলাই কি করে ভাষাক বিজ্ঞান বিজ্ঞানের নিচিনাকৈ তাক পরীক্ষা নিরীক্ষা করে, তাক ল্যাবরেটরীত পরীক্ষা করে যে ধ্বনিটো কোরপরা সৃষ্টি হয়েছে। আমি যে এটা বিভিন্ন কথা কৈ আছো, মই মনৰ ভাব প্রকাশ করে আছো, আর এই মনৰ ভাব প্রকাশ কৰিবলৈ যাওঁতে মই বিভিন্ন ধরনের বাক্য কৈ আছো, আর এই বাক্যবিলাক গঠিত হয়েছে বিভিন্ন শব্দর সমষ্টিয়ে, আর সেই শব্দবিলাক কোরপরা আছে কিছুমান ধ্বনির সমষ্টি। গতি ধ্বনি সৃষ্টি হবর কারণে আমি কেনেকৈ ধ্বনি সৃষ্টি করছো, আর বিভিন্ন ধ্বনির বিভিন্ন শ্রেণী বিভাগ আছে। আমি এটা ধ্বনিয়ে কৈ থকা নাই, অ আ হ্রস্বই দীর্ঘই ক খ গ ঘ ঙ, আজি বিভিন্ন ধ্বনিবিলাক আমি বেলেগ বেলেগ শুনি আছো, আর এই বেলেগ বেলেগ শুনি কেনেকৈ বেলেগ বেলেগ হয়ে সৃষ্টি হয়েছে। এই ইয়াক বেলেগ বেলেগকৈ সৃষ্টি হওয়ার কারণে তাক ধরে রাখিছে বিজ্ঞানের সেই যন্ত্রপাতিসমূহে, অর্থাৎ ল্যাবরেটরীত যে সাউন্ড স্পেক্ট্রোগ্রাফ, কিমোগ্রাফ, লেরিংসোগ্রাফ ইত্যাদি আমার ভাষার ল্যাঙ্গুয়েজ ল্যাবরেটরি আছে, আর সেই ল্যাঙ্গুয়েজ ল্যাবরেটরীত ইয়াক ধ্বনিবিলাকক ধুনিয়াকৈ পরীক্ষা নিরীক্ষা করে তাক ধরে রখা হয়েছে যে ধ্বনিটো কত উচ্চারণ হয়। ক বুলি কওঁতে সি তালুত উচ্চারণ হয়, পশ্চ তালুত উচ্চারণ হয়, নে একেবারে হেৰিয়াত উচ্চারিত হয়। গতিকে এনে ধরনে কণ্ঠত উচ্চারণ হয় না ওঠত উচ্চারণ হয়, প বুলি কওঁতে আমি প আমি ওঠত উচ্চারণ করছো, আর এই ইয়াক ধরে রাখিছে ল্যাবরেটরিয়ে। গতিকে এই বিভিন্ন বিষয়সমূহ যেনেকৈ আন বিজ্ঞানসমূহে পরীক্ষা নিরীক্ষা করে পেলাই তাক প্রতিপন্ন করে, সেই তথ্য সত্য তথ্য উদ্ঘাটন করে পেলাই দাঙি ধরে, ঠিক তেনেকৈ ভাষা বৈজ্ঞানিকসকলে ভাষার বিভিন্ন সরু সরু ক্ষুদ্র ক্ষুদ্র কথাবিলাক বিজ্ঞানসম্মতভাবে তন্নতন্নকৈ বিশ্লেষণ করে পেলাই তাক আমার সত্য উদ্ঘাটন করে পেলাই আমাক দাঙি ধরে। গতিকে ভাষা বিজ্ঞান এটা এক শ্রেণীর বিজ্ঞান যাত সমগ্র ভাষার বিষয়ে অধ্যয়ন করা হয়। ভাষা বিজ্ঞানের সংজ্ঞার বিষয়ে উইলিয়াম জি মিলটনে এ কৈছে যে লিঙ্গুইস্টিক্স ইজ এ ব্রাঞ্চ অফ লার্নিং হুইচ স্টাডিজ দ্য ল্যাঙ্গুয়েজ অফ মেন এন্ড অল হিউম্যান সোসাইটিজ, হাউ ইট সাচ ল্যাঙ্গুয়েজ ইজ কনস্ট্রাক্টেড, হাউ ইট ভেরিয়েস
through space and senses, through time, how it is related to other languages and how it is used by speaker. যে তেওঁ কৈছে উইলিয়াম জি মোল্টনে কৈছে যে ভাষা বিজ্ঞান কেনেকৈ সৃষ্টি ভাষা কেনেকৈ সৃষ্টি হয় এই ভাষাৰ বেলেগৰ লগত কেনে গোটেই সমাজৰ মানুহে কেনেকৈ তাক চলাই লৈ যায় বিভিন্ন লেংগুৱেজৰ লগত বিভিন্ন ভাষাৰ লগত তাৰ সম্পৰ্ক কেনেকুৱা ইত্যাদি ইত্যাদি কথাবিলাক ভাষা বিজ্ঞানত বিশ্লেষণ কৰা হয় আৰু ভাষা বিজ্ঞানক ইংৰাজীত শব্দটো হৈছে লিংগুইষ্টিক্স অৱশ্যে এই লিংগুইষ্টিক্স শব্দটো আগতে নাছিলে এটো একে নতুন লিংগুইষ্টিক শব্দটো ব্যৱহাৰ কৰা হৈছে আগতে ভাষা বিজ্ঞান বুলি কওঁতে ফিলোলজি শব্দটো আছিলে আৰু ফিলোলজিৰ পৰা গৈ পেলাই আহি বৰ্তমান ইয়াক কি কোৱা হৈছে লিংগুইষ্টিক্স গতিকে এই লিংগুইষ্টিক্সৰ ওপৰত ভাষা বিজ্ঞানৰ ওপৰত ভাষা বৈজ্ঞানিকসকলে বিভিন্ন ধৰণৰ সংজ্ঞা বিভিন্ন ধৰণৰ তত্ত্ব উদ্ঘাটন কৰিছে তাৰপিছত এতিয়া ভাষা বৈজ্ঞানিকসকলে যে ভাষা কেনেকৈ সৃষ্টি হয় তাৰ গঠন পদ্ধতিটো ভাষাৰ গঠন পদ্ধতিটো সৃষ্টি হ'বলৈ আকৌ কৈছে যে তাত প্ৰধানতঃ অৰ্থাৎ চাৰিটা বিষয়বস্তুৰ নিতান্ত প্ৰয়োজন অৰ্থাৎ যাক কোৱা হৈছে এই গঠন পদ্ধতিৰ কথা আলোচনা কৰা হৈছে ষ্ট্ৰাকচাৰেল লিংগুইষ্টিক্সত এই ষ্ট্ৰাকচাৰেল লিংগুইষ্টিক্সত ফাৰ্ডিনাণ্ডা চচাৰে প্ৰথম তেখেতে ষ্ট্ৰাকচাৰেল লিংগুইষ্টিক্সৰ বিষয়ে আলোচনা কৰিছিলে অৰ্থাৎ গাঠনিক ভাষা বিজ্ঞানৰ বিষয়ে আৰু গাঠনিক ভাষা বিজ্ঞানত কোৱা হৈছে যে ভাষা গঠিত হ'বৰ কাৰণে চাৰিটা বিষয়বস্তুৰ নিতান্ত প্ৰয়োজন সেয়া হৈছে ধ্বনি শব্দ বাক্য আৰু অৰ্থ অৰ্থাৎ ধ্বনিয়ে ভাষা এটা সৃষ্টি হ'বলৈ ভাষা এটা গঠন হ'বলৈ ধ্বনিৰ নিতান্ত প্ৰয়োজন আৰু এই ধ্বনি হ'ব লাগিব বাকধ্বনি অৰ্থাৎ বাকযন্ত্ৰৰ দ্বাৰাহে উচ্চাৰিত ধ্বনিকহে ভাষাৰ ভিতৰত ধৰা হয় আৰু এই ধ্বনিসমূহ ধ্বনি কাক বোলে কেনেকৈ সৃষ্টি হয় ধ্বনি বিজ্ঞানত তন্ন তন্নকৈ বিচাৰ বিশ্লেষণ কৰা হয় ধ্বনি উচ্চাৰণৰ পদ্ধতি আৰু বাকযন্ত্ৰ আমাৰ সমগ্ৰ বাকযন্ত্ৰ এটা আছে য'ত হাওঁফাওঁৰ পৰা ওলাই অহা বায়ুপ্ৰবাহে বিভিন্ন ধৰণৰ বাকযন্ত্ৰৰ বিভিন্ন স্থানত ঠেকা খায় একেবাৰে স্বৰতন্ত্ৰীৰ পৰা কণ্ঠৰ পৰা পাৰ্শ্বতালব্যৰ পৰা একেবাৰে দন্তমূলীয় দাঁত ওঠলৈকে বুলি নাসিক্য বিৱৰলৈকে এই সমগ্ৰ অংগ প্ৰত্যংগখিনিক কোৱা হৈছে বাকযন্ত্ৰ আৰু এই বাকযন্ত্ৰসমূহত উচ্চাৰণ কৰণে গৈ উচ্চাৰণ স্থানত স্পৰ্শ কৰে আৰু কেতিয়াবা সম্পূৰ্ণ স্পৰ্শ কৰে আৰু কেতিয়াবা আংশিক স্পৰ্শ কৰে আংশিকভাৱে ৰখি যায় গতিকে এনেধৰণে দুই ধৰণে উচ্চাৰণ যেতিয়া বাকযন্ত্ৰৰ পৰা বায়ুপ্ৰবাহ ওলাই আহে তেতিয়াহে সেই ধ্বনিবিলাক উচ্চাৰণ কৰণে উচ্চাৰণ স্থানত ঠেকা দিয়াৰ ফলত ধ্বনিবিলাক সৃষ্টি হয় অৰ্থাৎ আমি জানো যে এটা বস্তু যদি আমি এৰি দিওঁ আমি যদি দলি মাৰি দিওঁ তেতিয়াহ'লে সেই বস্তুটো ক'তো যদি ঠেকা নাখায় সি গৈ থাকিব আৰু যেতিয়াই গৈ সি ক'ৰবাত ঠেকা খাব তেতিয়াই এটা ছাউণ্ড এটা ধ্বনিৰ সৃষ্টি হ'ব ঠিক একেধৰণেই আমি মনৰ ভাৱ প্ৰকাশ কৰিবৰ কাৰণে এনেধৰণৰ ধ্বনিবিলাক বাকযন্ত্ৰৰ জৰিয়তে আমি উচ্চাৰণ কৰোঁ আৰু সেই ধ্বনিবিলাক কেনেকৈ সৃষ্টি হয় তাৰ শ্ৰেণী বিভাগবিলাক কেনেকৈ বাকযন্ত্ৰই কেনেকৈ কাম কৰে ইত্যাদিৰ বিষয়ে এই গাঠনিক ভাষা বিজ্ঞানত তন্ন তন্নকৈ বিচাৰ বিশ্লেষণ কৰি পেলাই এক শ্ৰেণীৰ ধ্বনি ভাষা বিজ্ঞানৰ এটা শাখাৰ সৃষ্টি কৰিছে আৰু সেই শাখাটোৱে হৈছে ধ্বনি বিজ্ঞান ঠিক একেধৰণে ধ্বনিবিলাক সৃষ্টি হোৱাৰ পিছত ভাষাৰ গঠন হ'বলৈ যে অকলটো ক খ ম ম প ফ ধ্বনি সৃষ্টি হ'লেই ভাষা নহয় এই ভাষাবিলাকক আকৌ ধ্বনিবিলাকক আকৌ আমি কি কৰিব লাগিব সংযোগ ঘটাব লাগিব সংযোগ ঘটালেহে শব্দ বা ৰূপৰ সৃষ্টি হ'ব যেনেকৈ ক খ ম মৰে সৈতে আমি মনৰ ভাৱ প্ৰকাশ কৰিব নোৱাৰোঁ মনৰ ভাৱ প্ৰকাশ কৰিবৰ কাৰণে আমি ধ্বনিৰ সংযোগ ঘটাব লাগিব আৰু এই ধ্বনিবিলাক সংযোগ ঘটি পেলাই কেতিয়াবা মূল মুক্ত ৰূপৰ সৃষ্টি কৰে কেতিয়াবা যুক্ত ৰূপৰ সৃষ্টি কৰে যিবিলাক ধ্বনি সংযোগে একেবাৰে আমি উচ্চাৰণ কৰাৰ লগে লগে অৰ্থ প্ৰকাশ কৰে সেইবিলাকক কোৱা হৈছে মুক্ত ৰূপ আৰু এনেকুৱা কিছুমান ধ্বনি সংযোগ আছে সেইবিলাক ধ্বনি সংযোগে নিজা অৰ্থ প্ৰকাশ কৰিব নোৱাৰে তেওঁলোকে সেই মূল বা প্ৰাতিপাদিকৰ কাষত গৈ পেলাই সংযোগ হৈ নতুন অৰ্থযুক্ত শব্দৰ সৃষ্টি কৰে অৰ্থাৎ এনেধৰণে সৃষ্টি হোৱা ৰূপবিলাকক কোৱা হয় মুক্ত ৰূপ আৰু যুক্ত ৰূপ গতিকে মুক্ত ৰূপ আৰু যুক্ত ৰূপ লগ লাগিহে সৃষ্টি হোৱাৰ পিছতহে সেইসমূহ লগ লাগি পেলাই বাক্যৰ সৃষ্টি হ'ব তাৰপিছতহে মানুহৰ মনৰ ভাৱ প্ৰকাশ হ'ব
গতিকে ভাষা হ'বলৈ যেনেকৈ ধ্বনি নিতান্ত প্ৰয়োজন, ঠিক তেনেধৰণে ধ্বনি সংযোগৰ পিছৰ স্তৰটো অৰ্থাৎ ৰূপতত্ত্ব, সেই ৰূপতত্ত্বৰো সেই নিতান্ত তেনেধৰণে নিতান্ত প্ৰয়োজন। ধ্বনি সংযোগৰ ফলত কেনেধৰণে ৰূপৰ সৃষ্টি হয়, ৰূপৰ শ্ৰেণীবিভাগ, যুক্তৰূপ কাক বোলে, মুক্তৰূপ কাক বোলে, ৰূপৰ আকৃতি, প্ৰাকৃতি, উপাকৃতি কি, ৰূপৰ প্ৰয়োগৰ স্থান আদিৰ বিষয়ে সবিশেষ বা বিজ্ঞানসন্মত অধ্যয়ন কৰা হয় ৰূপতত্ত্ব বা ৰূপগ্ৰাম বিজ্ঞানত। সেই একেধৰণে গাঁথনিক ভাষা বিজ্ঞানত আকৌ ৰূপতত্ত্বৰ পিছে পিছে আলোচনা কৰা হৈছে বাক্যতত্ত্ব, যে অকল শব্দবিলাক যদি আমি উচ্চাৰণ কৰি থাকোঁ তেতিয়াহ'লেও নহ'ব। যেনেধৰণে মই যদি কওঁ মই ভাত খালোঁ গ'লোঁ, এনেধৰণৰ ৰূপবিলাক যদি আমি কৈ আছোঁ, শব্দবিলাক যদি কৈ আছোঁ, তেতিয়াও কিন্তু বাক্য বা সৃষ্টি নহয়, মানুহৰ মনৰ ভাৱ প্ৰকাশ নহয়। সেই মুক্তৰূপ বা যুক্তৰূপবিলাকক আমি আকৌ কি কৰিব লাগিব, সংযোগ ঘটাব লাগিব, আৰু এই সংযোগ ঘটিব লাগিব কিছুমান নিয়মৰ মাজেদি, এটা ক্ৰমৰ মাজেদি, আৰু সেই ক্ৰমত আবদ্ধ হৈ পেলাই যেতিয়া এই বহুকেইটা শব্দই বা বহুকেইটা ৰূপে যেতিয়া একেলগে এটা নতুন অৰ্থ প্ৰকাশ কৰিব, তেতিয়াহে সি ভাষালৈ ৰূপান্তৰিত হ'ব। অৰ্থাৎ ৰূপৰ লগত ৰূপৰ সংযোগ, সিহঁতৰ ক্ৰম, আৰু সিহঁতে যেতিয়া একেলগে এটা অৰ্থ প্ৰকাশ কৰিব, তেতিয়া তাক বাক্য বুলি কোৱা হয়। গতিকে ভাষা বৈজ্ঞানিকসকলে যেনেকৈ ধ্বনি বিজ্ঞানৰ সৃষ্টি কৰিছে, ধ্বনি বিজ্ঞানৰ বিষয়ে আলোচনা কৰিছে, ঠিক তেনেকৈ ৰূপতত্ত্বৰ বিষয়ে আলোচনা কৰিছে। ৰূপৰ পিছৰ যিটো স্তৰ, সেই স্তৰটো হৈছে বাক্যতত্ত্ব। গতিকে বাক্যতত্ত্বত বাক্য কেনেকৈ সৃষ্টি হয়, ৰূপৰ লগৰ ফলত কেনেকৈ বাক্যৰ সৃষ্টি হয়, বাক্যৰ জৰিয়তে কেনেকৈ মানুহে মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে, বাক্যৰ বিভিন্ন শ্ৰেণী বিভাগ, নিকটস্থ অংগ কাক বোলে আদিৰ বিষয়ে বাক্যতত্ত্বত বিজ্ঞানসন্মত ৰূপত আলোচনা কৰা হয়। গতিকে ভাষা বিজ্ঞানত আকৌ বাক্যতত্ত্বৰ এক বিশেষ অৱদান আছে। গতিকে গাঁথনিক বিজ্ঞানত, ভাষা বিজ্ঞানত বাক্যতত্ত্বই এক বিশেষ স্থান অধিকাৰ কৰিছে, আৰু এই গোটেইখিনি লগ লাগিহে ভাষা বিজ্ঞান হৈছে, আৰু বাক্যইহে মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰে যিহেতু। গতিকে ভাষাৰ কথা আলোচনা কৰিবলৈ, ভাষা হ'বলৈ হ'লে বাক্যৰ নিতান্ত প্ৰয়োজন। একেধৰণে বাক্যতত্ত্বৰ পিছত ভাষাতাত্ত্বিকসকলে আকৌ চাইছে যে, ভাষা বৈজ্ঞানিকসকলে চাইছে যে বাক্যত যিবিলাক ব্যৱহাৰ, বাক্যত যিবিলাক শব্দ ব্যৱহৃত হৈছে, সেই শব্দত ব্যৱহৃত হোৱা শব্দবিলাক সদায় একেধৰণে নাথাকে, সেই শব্দবিলাকৰ কি হয়, পৰিৱৰ্তন হয়। বাক্যত ব্যৱহৃত শব্দবিলাক বা ৰূপবিলাকৰ একেধৰণে সদায় নাথাকে, সেইবিলাকৰ পৰিৱৰ্তন ঘটে, আৰু এই পৰিৱৰ্তনৰ কিছুমান কাৰণ আছে, বিভিন্ন কাৰণত পৰিৱৰ্তন হয়, আৰু এই পৰিৱৰ্তন হৈ পেলাই সি আকৌ নতুন ৰূপত, তাক নতুন ৰূপত গঢ় লয়। গতিকে কেনেকৈ শব্দত, বাক্যত ব্যৱহৃত ৰূপৰ নতুন ৰূপত সৃষ্টি হয়, তাৰ পৰিৱৰ্তন হয়, আৰু কেনেকৈ শব্দৰ পৰিৱৰ্তনৰ ধাৰা য'ত বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰা হয়, সেয়াই হৈছে শব্দাৰ্থ তত্ত্ব। অৰ্থাৎ যেনেধৰণে আমি আজি এটা যদি শব্দ কৈ আছোঁ, এটা সময় হয়তো সেই শব্দটো নচলিবও পাৰে বা বেলেগ এটা মিনিঙত হ'ব পাৰে। উদাহৰণস্বৰূপে যদি মই এটা বিশেষ এটা উদাহৰণ কওঁ, যেতিয়া আমাৰ আগতে আমাৰ মানুহে যেতিয়া চিকাৰ কৰিবলৈ গৈছিলে, তেতিয়া চিকাৰ কৰিবলৈ যাওঁতে তেওঁলোকে অকল হৰিণা চিকাৰ কৰিবলৈ যোৱা নাছিলে, তেওঁলোকে জীৱ জন্তু চিকাৰ কৰিবলৈ গৈছিলে। গতিকে চিকাৰ কৰিবলৈ, কিন্তু এতিয়া তেওঁলোকে চিকাৰ কৰিবলৈ যাওঁতে কি বুলি কৈছিলে, তেতিয়া কি বুলি কয়, চিকাৰ কৰিবলৈ যোৱাটোক যেনেধৰণে এটা শব্দ কৈছিলে, সেই শব্দটো এতিয়া কেৱল মাত্ৰ ক'ত ব্যৱহৃত হয়, কেৱল মাত্ৰ হৰিণৰ লগত ব্যৱহৃত হয়। গতিকে কিন্তু সেই তেতিয়াটো সমগ্ৰ জীৱ জন্তুক বুজাইছিলে, তাৰপিছত এতিয়া কেৱল সেই হৰিণটোক বুজায়। এই একেধৰণে আৰু এটা উদাহৰণ, যদি সৰু উদাহৰণ এটা দি আছোঁ মই, সেইটো হৈছে তেল। তেল মানে অকল তিলৰ পৰা উৎপন্ন হোৱা যিটো ৰস, সেই ৰসক কৈছিলে তৈল। গতিকে তৈল মানে তিলৰ পৰা সৃষ্টি হোৱা ৰসটোক, কিন্তু এতিয়া আমি তেল বুলি কওঁতে বিভিন্ন তেল, নাৰিকল তেল, মিঠাতেল বা বিভিন্ন তেল, ছানফ্লাৱাৰ পৰা আদি কৰি বিভিন্ন তেলবিলাককো আমি তেল বুলি কৈছোঁ। আমি তেতিয়া অকল যে
তিলৰ পৰা উচ্চাৰিত হোৱা, তিলৰ পৰা সৃষ্টি হোৱা সেই তেলৰ কথা আমি কোৱা নাই, তৈল তেল বুলি কওঁতে, তৈল শব্দৰ পৰা তেল আহিছে। গতিকে এনেধৰণে শব্দবিলাকৰ কেতিয়াবা কি হয়, বিস্তৃতি লাভ কৰে, কেতিয়াবা সংকোচন ঘটে, কেতিয়াবা সি আকৌ এটা একেবাৰে ভিন্ন অৰ্থলৈ ৰূপান্তৰিত হয়, গতিকে অন্যান্য ধৰণে পৰিৱৰ্তন হয়। এনেধৰণে শব্দাৰ্থ বিজ্ঞানত, ভাষা বিজ্ঞানত ভাষা বৈজ্ঞানিকসকলে যেনেকৈ ধ্বনি বিজ্ঞান, বাক্য শব্দাৰ্থ বিজ্ঞান বা ৰূপতত্ত্ব, ঠিক তেনেকৈ বাক্যতত্ত্ব ইত্যাদিৰ বিষয়ে তন্ন তন্নকৈ বিজ্ঞানসন্মতভাৱে আমাৰ ষ্ট্ৰাকচাৰেল লিংগুইষ্টিক্সত তাক তন্ন তন্নকৈ আলোচনা কৰি পেলাই ভাষাৰ ক্ষেত্ৰত এই উপাদানসমূহৰ, এই বিষয়বস্তুসমূহৰ কিমান প্ৰয়োজন তাৰ বিষয়ে আলোচনা কৰিছে। গতিকে ভাষা বিজ্ঞানৰ আৰু বহুত ভাগ আছে, বিভিন্ন শাখা প্ৰশাখা আছে। সেই শাখা প্ৰশাখাসমূহৰ ভিতৰত আছে যিসমূহ বিশেষকৈ যে ভাষা বিজ্ঞানে অকল যে ধ্বনি বাক্য অৰ্থ ইয়াতে সীমিত আছে নে নহয়, ভাষা বিজ্ঞানে আৰু আলোচনা কৰিছে যে সমাজত মানুহে কেনেকৈ ভাষা কয়, ভাষা কেনেকৈ কয় সমাজে, আৰু কেনেকৈ সেই সমাজত ভিন্ন ভাষাৰ প্ৰচলন হয়, আৰু কোনে কেতিয়া কি ধৰণে কি ভাষা কয় সমাজত, সেই লৈ পেলাই সমাজ ভাষা বিজ্ঞানৰ সৃষ্টি হৈছে। আকৌ সমাজত ভাষা একদম এটা ভাষা যেতিয়া বিস্তৃত অঞ্চলত বিয়পি পৰে তেতিয়া অঞ্চলভেদে ভাষাবিলাকৰ পৰিৱৰ্তন হয়। এই পৰিৱৰ্তনৰ ধাৰাটোক কোৱা হৈছে পৰিৱৰ্তন অনুযায়ী ভাষাৰ এই অঞ্চল বিশেষে যি ভিন্ন ভাষাৰ ৰূপ লৈছে সেইসমূহক উপভাষা বুলি কোৱা হয়, আৰু এই উপভাষাৰ বিষয়ে বিজ্ঞানসন্মত অধ্যয়ন হৈছে উপভাষা বিজ্ঞান। গতিকে ভাষা বিজ্ঞানৰ আন এটা ভাগ উপভাষা বিজ্ঞান। আকৌ আছে নৃতাত্ত্বিক ভাষা বিজ্ঞান, তাৰপিছত আছে শৈলী ভাষা বিজ্ঞান, মনোভাষা বিজ্ঞান, ষ্টাইলিষ্টিক্স ইত্যাদি ভাষা বিজ্ঞানৰ বিভিন্ন শাখা প্ৰশাখাসমূহ আছে। ভাষা বিজ্ঞানে ভাষাক এক বিভিন্ন ধৰণে বিজ্ঞানসন্মতভাৱে আলোচনা কৰি পেলাই তাক তন্ন তন্নকৈ আলোচনা কৰি পেলাই দাঙি ধৰিছে। গতিকে ভাষা বিজ্ঞান এক এক বিজ্ঞান, আৰু এই বিজ্ঞান আন আন যেনেধৰণৰ পদাৰ্থ বিজ্ঞান, উদ্ভিদ বিজ্ঞান বা জীৱবিজ্ঞান ইত্যাদিৰ লগত ভাষা বিজ্ঞানক আমি সমানেই তুলনা কৰিব পাৰোঁ। গতিকে ভাষা বিজ্ঞানৰ কাৰণ ভাষা বিজ্ঞানেও সকলো কথা পৰীক্ষা নিৰীক্ষা কৰি পেলাই তাক তন্ন তন্নকৈ বিচাৰ বিশ্লেষণ কৰিহে দাঙি ধৰে। গতিকে ভাষা বিজ্ঞান এক শ্ৰেণীৰ বিশেষ বিজ্ঞান বুলি আমি ক'ব পাৰোঁ। ইয়াক এইখিনিয়ে কৈ আজিৰ মোৰ এই আজিৰ ক্লাছৰ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।